Hello friends, welcome back to my channel Chandan. আজি এটা নতুন ভিডিও লৈ আহিছো। ভিডিওটো সম্পূৰ্ণ প্ৰকৃতিৰ ওপৰত। আমাৰ গুৱাহাটীৰ ভিতৰতে বহুত এনেকুৱা ধুনীয়া জায়গা আছে যিবিলাক আমি এক্সপ্লোৰ কৰা নাই আৰু সেই ধুনীয়া ধুনীয়া দৃশ্যবিলাক আপোনালোকক আজি দেখাম। যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগে তেতিয়া হ'লে লাইক কৰি দিব আৰু চেনেলটো নতুনকৈ আহিছে যদি সাবস্ক্ৰাইব কৰি দিব আৰু ভাল লাগিলে কমেন্ট কৰিব। আহক ভিডিওটো আগুৱাই লৈ যাওঁ।